গুড মৰ্ণিং। আজি ৰাতিপুৱা দিপা আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ। আজি মানে পুৰা সোনকালে উঠা হ'ল, সোনকালে মানে বেলি ওলাইছে, উঠাই হ'ল আৰু। তাৰপিছত এইফালে মনোজ ভাই আৰু বিশ্বই 4:30 বজাত দৌৰিব গৈছিল আৰু উঠি আহি চাহ মানে কি ঘূৰি আহি আৰু চাহ পানী খাই একেবাৰে আজৰি। মই মানে উঠিছোহে এতিয়া। আৰু মানে কি হ'ল, আজিকালি ঠাণ্ডা বহুত হৈছে যে শুই বহুত ভাল লাগে, সেইকাৰণে কম্বল লৈ শুয়ে থাকোঁ। এতিয়া বেলি ওলালে বাৰু, তাৰপাছত আজি দিনটোলৈ ব্লগ আৰম্ভ কৰিলোঁ। মানে কি কি কৰোঁ তাকে অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু। বিশেষ একো নাই, হ'লেও আৰু ভাল লাগে আপোনালোকৰ লগত মানে দিনটোত কি কি কৰোঁ তাকে অকণমান দেখাই। এতিয়া খাই বৈ ললোঁ, তাৰপাছত এতিয়া আজৰি সময়ত অকণমান ইফালে ওলাই যাওঁ বুলি ভাবিছোঁ। মানে বহুত দিন নকৰোঁ ৰিলচ চিলচ বনোৱাই নাই মানে, তাকে অকণমান বনাবলৈ আৰু অকণমান কিবা কিবি আৰু ওলাই যাওঁ বুলি ভাবিলোঁ আৰু। তেনেহ'লে এয়া আমাৰ পাছফালে আছে মিগাং, হেল্ল' আৰু এইফালে মনোজ ভাই, হেল্ল'। আমি অলপ আজি মনটো ফ্ৰেছ কৰিবলৈ গৈ আছোঁ বহুত দিনৰ মূৰত। আমি কুকু যাওঁ চবে মিলি, কুকু যাওঁ হয় নাই, আৰু আছে বাৰু মানুহ উঠিব ৰাস্তাত। তেনেহ'লে আগলৈ চাই থাকিব, এতিয়া মানে আৰু মানুহ গাড়ীত উঠাব লাগিব আৰু ঘাটে ঘাটে উঠাই উঠাই যাম হয় নাই। আৰু মানে এইফালে বৰ্মনক ল'বলৈ আহিলোঁ। বৰ্মন মানে বহুত এলেহুৱা শুই আছিল, শুই থকাৰ পৰা এতিয়া গা চা ধুই ৰেডি হ'ল বাৰু। তাৰপাছতে এয়া জ্বলা চানা আনিলে মনোজ ভাই, এতিয়া খাওঁ হয় নাই। ৱাও, মই নহয় মনোজ ভাই বুলি নহয় মিগাং বুলি ক'ব লাগিব, কাৰণ 50-50 ৱাও 50-50 এইফালে মিগাং আৰু এইফালে আহি গ'ল মনোজ ভাই গামোচা চামোচা পিন্ধি কি। নমস্কাৰ নমস্কাৰ নমস্কাৰ, সকলোৱে ছাবস্ক্রাইব কৰিব কষ্টৰজন চেনেলটো, যিহেতু মোৰ পত্নী হয়। ৱাও ৱাও, আৰু এয়া টেকেলি টেকেলি কি কিয় কিনা হৈছে আজি? হেই, বিশ্বৰ বিয়া, বিশ্বৰ বিয়া, শান্তি বিয়া, মানে কি হব এয়া, মানে টেকেলি মানে বজাৰৰ পৰা কিয় কিনা হল? পইচাও দিব লাগিব, আরে ইমান বন্ধু বুলি ভাবো পইচাও খুজিছে। কিন্তু কেমেরাটো কিন্তু বহুত ধুনীয়া, ফটো চাগে বহুত ভাল উঠিব হয় নাই? হয়নে? তেনেহ'লে ইয়াৰ পৰা যিটো মানে ফটো মাৰিম পুৰা আপোনালোকক অকণমান দেখাম বুলি ভাবিছো আৰু, যিটো মিগাঙে মাৰিব হয় নাই? আৰু আমি এতিয়া নামি আহি আছোঁ, যিহেতু এইফালে চাওক আমি আহিছোঁ তিনিমেল ঘাট। তিনিমেল ঘাটত পুৰা শুকাইছেগৈ আৰু পানী, পুৰা মানে শুকাইছে, মানে শুকাই শেষেই হ'লে, এয়া পানী নাইয়ে ক'ব পাৰি আৰু। আৰু এইফালে কি ধুনীয়া লাগিছে আহি, মানে কি ভাল লাগিছে জেগাডোখৰ আহি মেলি। যেতিয়া ইয়াৰ আগত এবাৰ আহিছিলোঁ, বাৰিষাত আহিছিলোঁ, তেতিয়া মানে বহুত পানী আছিল, সেইকাৰণে নামিব পৰা নাছিলোঁ। কিন্তু এতিয়া নামিছোঁ মানে বহুত ভাল লাগিছে, মানে যিহেতু বালি অকণমান আগলৈ যাবলৈ চেষ্টা কৰিম আৰু কিমান দখৰলৈকে পানী আছে এয়াই আৰু। এনেকুৱা জেগাত আহিলে মানে খুব বেছিয়ে ভাল লাগে, কাৰণ কিয় কিমান আৰু ঘৰটোত সোমাই থাকিম, কিমান ফুৰিব, মানে অকণ মুকলি জেগাত আহিলে মানে মনটো ভাল লাগে। সেইকাৰণে অকণমান ওলাই আহিলোঁ আৰু মনোজ ভাই বোলে কিবা টেকেলি দুটা কিনি আনিছে, কি কৰিব মানে এতিয়া গম পালোঁ যে বোলে চকুত বান্ধিব বোলে ভাঙিব লাগে, এইটো খেল খেলিব বোলে। যিহেতু ইয়াত মুকলি জেগা, বালি জেগা, খেলিও ভাল লাগিব। তেনেহ'লে মানে ৰিলচ চিলচ এটা বনাম বুলি ভাবিছোঁ, কিন্তু খেল লগত খেলি লওঁ তাৰপিছত ৰিলচ এটা বনাম। বাহ বাহ, এইফালে বৰ্মনে কেমেৰা ধৰি আছে, মনোজ ভাইক এয়া টেকেলি কি চাওক আমি কিমান ধুনীয়া জেগাত আহি পাই গলো। আমাৰ লালি নদী, ব্ৰহ্মপুত্ৰ বুলি ক'লেও ভুল নহ'ব, আৰু খুব ধুনীয়া। কিন্তু এতিয়া শুকাই গৈছে, খৰালি সময়ত আহিবলৈ বহুত বেছি ভাল লাগে, বাৰিষা হ'লে মানে সকলোবোৰ পানীৰে ডুব খাই থাকে। এটা কথা মই কৈ দিওঁ এইখিনি সময়তে, আমি এতিয়া ইয়াত থিয় হৈ আছো, এইখিনি হৈছে আমাৰ জোনাই। আমি যদি এনেকৈ চিধা চিধা পাৰ হৈ যাওঁ তিনিচুকীয়া পামগৈ, জানানে কথাটো? জানো জানো, তিনিচুকীয়া, তিনিচুকীয়ালৈ যাম বুলি ক'লে ইয়াৰ পৰা আধা ঘণ্টা ৰাস্তাও নহয়, কিন্তু আমি বগীবিল হৈ সেনেকে ঘূৰি গলে মানে প্ৰায় 4 ঘণ্টামান লাগি যায়। মনোজ ভাই এইফালে পুৰা চোলা খুলি আছে, ফটো মাৰা হৈ গ'ল, কিবা কিবি মানে ৰিলচ চিলচ বনোৱা হৈ গ'ল। আৰু এতিয়া ইয়াৰ পৰা ওলাই দিওঁ ধুনীয়াকৈ, মানে গধূলি হৈ গ'ল, বেলিও পৰিব হ'ল, তেনেহ'লে এতিয়া ওলাই যাওঁ আৰু ইয়াৰ পৰা। তেনেহ'লে ঘৰতে লগ পাম আপোনালোকক। ঘৰত আহি পালো আৰু সময় গধূলি হৈ গ'লে, ধূপ ধূনা জ্বলাই মেলি একেবাৰে আজৰি। এতিয়া চাহ পানী মানে চাহ খায়ো ৰেডি, আৰু মই এতিয়া বনাই আছো ভাত, সময় 8টামান বাজিলে আৰু ভাত বনাই আছো মানে সেই। আৰু আজি মাংস বনাইছো, মাংসৰ মানে কি কি লগাইছো অকণমান দেখাওঁ বুলি ভাবিছো আৰু। এয়া ভাজি আছো মাংস, মাংসখিনি ধুনীয়াকৈ ভাজি লৈছো প্ৰথমত, তাৰপিছত এয়া লাই লাই আৰু এইফালে আলু, মানে লাই আলু মাংস ধুনীয়াকৈ বনোৱা হ'ব, এয়া ভাজি আছো আৰু। আজি মানে মজা চাই টেষ্টিকে খাম বুলি ভাবিছো। আৰু এইফালে বাপেক জীয়েকে পুৰা খাই আছে, কি খাই আছে খাই আছে আৰু। অ'
baby. Oh. Pura khuat lagi ya sih ya paket. Mana manusia puali, jie kok puali ya? Manusia puali mana? Aro ya, file kapur sapur loe, dua jenye pura. Kuna isi jano saw, kuna isi amar koran ya tikan. Oh, bisa, kin. Mana nuhuran apa lagi ponsel nukar ke daerah kulai sih aja? Kita mau suruh ini, kita mau jadi kepok ke ulam. Suruh ini sih nih lagi. Orang mana tuh jatuh ayo pare, no? Hitu hoy. Nek ini apa bisa sih? Boleh, habis apa pare? Mana aja mi mangko mana sih sih kan ya aku bye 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 mangko nukar nih kau sih ini es krim gitu ya deh asli mana tuh ini dua acting aku yes mangko mangko gundho pa adam ghoro pa ghoro pa kalau actually mah ghoro pa iya kalau gundho tuh manusia ghoro mangko mana aru jatuh mau ahi napan jadi hambo men orang mana aru ama ghoro ahi gol bormon bormon ahi gol ini file kostori manusia bisa di edit mana sobe ahi lah aru mau bukan sih ini file mas mas fry kau ya sih kostori ame Oh game kali ba? Oh lagai dulu deh. Hah? Hati apa isu? Rapi halnya dulu itu halnya hati apa? Iku naik deh. Tiga asal deh. Maza. Ki baby? Oh game, mau game lagai, mau game lagai dulu deh. Wah, mak kosong game kali iman hal pai no? Hai nai? Oh, bantu pi asal. Good morning, jua kali tenek gol haru. Jua kali mana ke? Jua kali ahile amar korot. Tenek gol bulin hawa haru. Jual kali rati ahi pale, amar kau atau mana ahi pale? Oh, atau mesti ahi pana kau dayu kau. Nomata biaya kau lihat kau ngompai. Nomata biaya kau lihat sebab sini pale aru ahi pale. Ite zabo ulah leh jual kali jitu ahi leh. Mana rati sakila aru? Ite zabo mazul dia aru ahi pale bondhu. Bhaiti. Oh bhaiti ya? Bhaiti aru ahi pale bondhu. Aru sader aru ahi pale manus bhai. Mota. Ite mana zabo kau lihat se mazuli raksa boloi aru. Mazuli zam. Mana? Oh, amira silence lah isu mana mana gaya thoka. Jadi silence thoka continue kau mana? Kau tu mana? Khawab tu kalau bayar tu boleh. Hari awal thoka tu gaya thoka itu kau mana? Aru hari mana mah budiru kompas na pun. Mana pasal pasi bo? Oh, pasal pasi bo. Thik. Bolo lale. Aru zabo lale mana iya? Gari peksi kora hoi kau lihat zabo. Aru kiki kosuri? Butam. Kosuri zabo kau? Butam. Kau? Gari? Gari zaba? Gaya jaba. Oh, then hole. Aziz video tu iman kini dah mampu korbo loisu. Lock pam. Oi nanti video. Aziz loi. Bye bye.